এয়া কোনো ঘৰত পোহা পাৰ চৰাই নহয়, এ এটা মন্দিৰৰ মানে দৃশ্য। ভক্ত সমাজে এই মন্দিৰটোত এইবিলাক পাৰ চৰাই এৰি দিছে নিজৰ কিবা এটা ভাল হওক বুলি। তো এইটো মন্দিৰ ক'ত আছে কি কথা আপোনালোকক সবিশেষ জনাম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। আৰু যিসকল ৰাইজে মোৰ চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি চাইডত থকা বেল আইকনটো দবাই দিব। আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। তো সবিশেষ আপোনালোকক জনাম। আৰু থামলত থকাৰ দৰে ইয়াৰ এটা আচৰিত গছ আছে, সেইবাবে এই মন্দিৰটো বিখ্যাত। এই মন্দিৰটো বাক্সাত আছে, বহুতে হয়তো এই মন্দিৰটোলৈ আহিছে, সেৱা প্ৰাৰ্থনা জনাইছে নিজৰ কিবা মংগল হওক বুলি। এয়া আমি আহি পালোঁ, এয়া দেখিছে আপোনালোকে ছাইডত দোকান চোকান আছে, ইয়াতে আপোনালোকে ধূপ চাকি ল'ব পাৰিব। এয়া ভক্ত সমাজে এনেকৈ আহিছে, গাড়ীবিলাক ছাইডত থৈ দিছে, ইয়াতে আমি ধূপ চাকি ল'লোঁ এইখন দোকানতে, এই জেঠীৰ তাৰপৰা। তো ধূপ চাকিখিনি লৈ আমি ভিতৰত জ্বলাম, এতিয়া গৈ আছোঁ ভিতৰলৈ। এই সন্যাসী শিৱৰ ধাম, আপোনালোকে হয়তো বহুতে ইয়ালৈ আহিছে, আৰু আমিও আজি পবিত্ৰ শাওণ মাহৰ সোমবাৰৰ দিনা ইয়ালৈ আহিছোঁ, ইয়াতে গুচি ধূপ চাকি জ্বলাই নিজৰ মনৰ কামনা পূৰ্ণ কৰিম বুলি। তো আপোনালোকক দেখাইছোঁ এই গছডাল দেখিছে, ইয়াৰ বিষয়ে আপোনালোকক ক'ম। ইয়াত মানে আপোনালোকে ধূপ চাকি জ্বলাব পৰা বাহিৰত বঢ়িয়াকৈ মানে ধূপ চাকি জ্বলোৱাৰ বাবে তাৰমানে জেগা উলিয়াই দিছে। ইয়াৰ মন্দিৰৰ ভিতৰৰ পৰিৱেশ, ইয়াতে ধূপ চাকি জ্বলাব পাৰিব, বহুত ভক্তই জ্বলাই আছে, আমিও জ্বলাইছোঁ, জ্বলাই আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। বহুত ভক্তৰ সমাগম ঘটিছে ইয়াতে, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈ। আপোনালোকক ভিডিঅ'টো প্ৰথমতে কৈছোঁৱে, এয়া বাক্সাত থকা সন্যাসী শিৱ ধাম, ইয়াতে আপোনালোকে কিবা মনৰ কামনা পূৰ্ণ কৰিবলৈ ইয়াতে যদি আপোনালোকে কিবা মাগে ইয়াতে পাব। আৰু যিডাল গছৰ বিষয়ে আপোনালোকক ক'ব বিচাৰিছিলোঁ, গছডালৰ বিষয়ে মই ক'ম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এটা মানে ব্যতিক্ৰমী গছ যিডাল গছৰ বাবে এই বাক্সাত থকা সন্যাসী শিৱ ধামটো বিখ্যাত। তো সেই গছডাল আপোনালোকক দেখাই আছোঁ, ভিডিঅ'টো চাই থাকিব। ইমান ভক্ত আজি মানে ইয়াত লগ হৈছে, আপোনালোক ক'ব নোৱাৰোঁ, মানে সকলোৱে এগছি ধূপ চাকি লৈ মানে ইয়াত জ্বলাব আহিছে, বিৰাট ভক্তৰ মানে সমাগম আজি, বিৰাট হেঁচা ঠেলা। আপোনালোকৰ ভিডিঅ'টো চাই গমেই পাইছে বহুত ভক্তৰ মানে সমাগম দিছে আজি। ইয়ালৈ ইয়ালৈ আপোনালোকৰ পৰিৱেশটো বহুত ভাল পৰিৱেশ, যিসকলে ইয়ালৈ অহা নাই আহিব, বহুত ভাল এটা মন্দিৰ আপোনালোকে চাব পাৰিব। তো অহা নাই যদি কেতিয়াবা আহিব। এই গছডালৰ বিষয়ে কৈছিলোঁ, এই গছডাল মানে হৈছে এইপিনে ৰাস্তাটো চিধাকৈ আহিব খোজতে এই গছডাল কাটিব গৈছিল, কিন্তু জে চি বি ৰৈ গৈছিল এই গছডালত, কাটিব নোৱাৰিলে। এইডালে মানে সন্যাসী জীৱনৰ বিখ্যাত গছ। আগলৈ এটা নতুন ভিডিঅ'লৈ আহিছোঁ, চাই থাকিব বৰ্ণিল।